যিজনে এবাৰ দুখ কৰি নিজৰ ভুল বুজিব পাৰে লগে লগে ক্ষমা খোজে তেওঁ সাহসী। যিজনে নিজৰ প্ৰতিশোধ নলয় তাৰ সলনি ক্ষমা কৰি দিয়ে তেওঁ অকল শক্তিশালী নহয়, তেওঁ সুখতকৈও মহাসুখী। তোমাক ভাল পোৱাৰ আগতে যদি মই জানিব পাৰিলোহেঁতেন যে মই তোমাক নাপাম, তেতিয়াহ'লে মই কোনোদিনেই তোমাৰ লগত প্ৰেমেই নকৰিলোহেঁতেন। কাৰোবাৰ ফিলিংছ লৈ খেলি নাথাকিবা, কিয়নো এই আঘাতৰ খেলটো মৃত্যুতকৈও ভয়ংকৰ হয়। যাক তুমি সকলোতকৈ আপোন মানুহ ভাবিবা তেওঁ এদিন তোমাক বুজাই দিব আপোন বুলিবলৈ কোনোৱেই নাই এই পৃথিৱীত। মোৰ জীৱনটো এতিয়া এনে পৰ্যায় হৈ গৈছে যে খং কৰিলেও কোনেও নাহে খংটো ভাঙিবলৈ। নিজৰ খং নিজেই ভাঙিব লাগে আৰু নিজকে মনাই ল'ব লাগিব। নিজৰ আপোন মানুহজন কি সঁচাই আপোন আছিল নে ভাল অভিনেতা আছিল? কষ্টই সহাব শিকাই, কষ্টই জীৱন চলাব শিকাই, কষ্টক ভাল পাবও শিকাই, কষ্ট চকুৰ পানী মুচিবও শিকাই, মাত্ৰ কষ্টই পাহৰি থকাটো নিশিকাই। জীৱনে যাক বেছি ভাল বন্ধু ভাবিবা তেওঁৱেই এদিন তোমাৰ লগত প্ৰতাৰণা কৰিব। যাক বেছি ভাল পাবা তেওঁ তোমাক বেছি অৱহেলা কৰিব। যাক বেছি বিশ্বাস কৰিবা তেওঁৱে এদিন তোমাৰ লগত বিশ্বাসঘাতকতা কৰিব। তোমাৰ বিশ্বাসটো এদিন তোমাৰ লগতেই ভাঙি দিব। এইটোৱেই আজিৰ জীৱন।